বৰষুণ তো কেতিয়া আহিব আপুনি গম পাই না বৰষুণ তো বুলি কৈছে কেতিয়া আহিব আহিব অ কেতিয়া আহিব বহুত টাইম এক ঘণ্টা দুই ঘণ্টা এক ঘণ্টা বেছি থাকবো চাগে কেনেকুৱা আহি আছে গুড মৰ্ণিং ফ্ৰেছসকল বহুত দিনৰ পিছত আজি বাৰিষা হা বৰোদা ভাল আজি ভাল লাগিছে নে নাই বৰোদা নহয় আজি যে হেৰি হ'ল বৰষুণ দিলে বা দুমাহ আহিল ভাল লাগিছে নে নাই অঁ মিহি মিহি দুমাহ আৰু এইটো খুৰা আপুনি কেনেকুৱা লাগিছে আজি যে এনেকুৱা দুমাহ হ'ল হা দেহা ঠাণ্ডা হ'ব তাৰপিছত টোপনি অহা নাছিল এইকেইদিন টোপনি এতিয়া মিহি মিহি আহি থাকিব আপোনালোকে দেখা পাই আছে অঁ এইবাৰ দুমাহ অলপ বেছি হৈছে বাপৰে এই চাইনবোৰ্ডবিলাক চব উঠি যাব বৰোদা হা ইপিনিয়া হা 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 ইপিনিয়া বহুত দিনৰ পিছত আজি বৰষুণ অহা নাছিল আজি আহিছে দুমহা মিহি মিহিকৈ আহিছে এইটো ওদালগুৰি টাউন ওদালগুৰি টাউনৰ ছাইডত ঠাণ্ডা জিলাত ঠাণ্ডা জিলাৰ তামাম অলপতে বিৰাট ভালকৈ দিছে দেই বৰষুণ বঢ়িয়া হৈ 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 লাগে মই ড্ৰুম ড্ৰাম ড্ৰুম ড্ৰাম ক'লে মোৰ ভয় লাগে হা নহয় বাবু নহয় কি আছে কি আছে কি আছে আৰ্টিং আৰ্টিংটো চবৰে আছে ৰমান দিছে বৰষুণ বহুত বৰষুণ দিছে বঢ়িয়া কেইমাহমান হ'ল খুৰা বৰষুণ নাহাটো এনেই বৰষুণ নাহাটো কেইমাহমান হ'ল একমাহমান হ'ব ন এইবাৰ কিন্তু ভালকৈ দিছে সৰু সুৰা আৰু কি আজি অলপমান ধুমুহাও আহিছে আজি অলপ ধুমুহাও দিছে তাৰপিছত বৰষুণো ভালেই ভালেই দিছে বুলি ক'ব পাৰে আৰু কি